হয়। আজি লোকসভা নির্বাচনলৈ কেইটামান দিন বাকি থকা অবস্থাত আজি শিবসাগৰ জিলাৰ ডিমৌ সমষ্টিৰ পঞ্চায়তে পঞ্চায়তে নির্বাচনী প্রচার চলাইছে গৌরব গগৈয়ে, লগত আছে অখিল গগৈ। মই দেখাইছো শিবসাগৰৰ লাচিত পঞ্চায়ত, শিবসাগৰ জিলাৰ বেদবাই মজাৰ বেদবাই পঞ্চায়ত, এনেধৰণৰ কেইবাখনো পঞ্চায়তত মই কৈছে, এয়া মই দেখাইছো এই মুহূৰ্তত গৌৰৱ গগৈ ইয়াত উপস্থিত আছে লাচিত পঞ্চায়তত। ইতিমধ্যে এনেধৰণেই বাৰ্তালাপ কৰিছে, সভা অনুষ্ঠিত কৰিছে। মই ইয়াৰ মাজতে ভাষ্য ল'বলৈ চেষ্টা কৰিম। আজি বেদবাৰী মৌজাৰ পঞ্চায়তত আপুনি প্ৰচাৰ চলাইছে, ইতিমধ্যে এখন চলালে, এই মৌজাটোত উপস্থিত হৈ কি সঁহাৰি পাইছে, কেনে পৰিৱেশ? আজি ভাল লাগিছে যে আমি আজি অকলে নহয়, আমাৰ লগত অখিল গগৈ ডাঙৰীয়াও, আমাৰ বিধায়ক মহোদয় আজি ইয়াত আমাৰ প্ৰচাৰত সংযোগ দিছে। যোৱাকালি আপোনালোকে দেখা পালে যে দেৱব্ৰত শইকীয়া ডাঙৰীয়া, পৱন সিং ঘাটোৱা ডাঙৰীয়া ওলাই আহিছে। তো এইটো মই ভাবিছোঁ ৰাইজৰ কাৰণে এটা শুভ লক্ষণ যে আমি সকলোৱে বিৰোধী ঐক্য মঞ্চ ওলাই আহি আমি সিজনে সিজনকে সহায় কৰি আছোঁ, আগবঢ়াই আছোঁ। এইটোৱে আমাৰ বিৰোধী দলৰ একতা যে এটা হৈছে। আমি বৰ্তমান পৰিস্থিতি উপলক্ষে আজি বৰ্তমান চৰকাৰে অলপ ভয় খাইছে, তেনেকুৱা আমি অনুভৱ কৰিছোঁ। কিমান ভোটত এতিয়া আশা কৰিব, কিমান চাওক, মই ভোটৰ অংকৰ আগতেও মই নহয়, যিহেতু মই কৈছোঁ এইটো ব্যক্তিগত নিৰ্বাচন নহয়, ৰাইজৰ জয় হ'ব লাগে। আজি মই কৈছোঁ যে আজি সংবাদমেলতো ক'লোঁ যে যুৱকসকলে আজি তেওঁলোকৰ যি আশা কৰে, আজি আশাবোৰ পূৰণ হোৱা নাই। যদি আমি এইখন নিৰ্বাচন জৰিয়তে আমি নিজৰ চৰকাৰ গঠন কৰি কা আইন আমি বাতিল কৰিব পাৰোঁ, তেতিয়া সেই জয়টো মোৰ নহয় নহয়, সেই জয়টো অসমৰ জয় হ'ব। আমাৰ উদ্দেশ্যটো হ'ল আমি অসমক আমি জয়লাভ হোৱাটো বিচাৰোঁ। শাসকীয় দলে প্ৰতিশ্ৰুতি দিছিলে মূল্যবৃদ্ধি ৰোধ কৰাৰ কথা, কিন্তু এই নিৰ্বাচনী বতৰতো কিন্তু আজি 800 বিধ ঔষধৰ দাম, প্ৰায় 800 বিধ ঔষধৰ দাম বৃদ্ধিৰ সিদ্ধান্ত লৈছে, কি ক'ব? এইটো চৰকাৰৰ বয়োজ্যেষ্ঠসকলৰ প্ৰতি তেওঁলোকৰ নিষ্ঠুৰ হৃদয়ৰ এটা উদাহৰণ। আজিৰ তাৰিখত বয়োজ্যেষ্ঠসকল আমাৰ আজি তেওঁলোকৰ ল'ৰা ছোৱালীবোৰ বাহিৰত থাকে, বাহিৰত বিয়া দিছে, কোনো নাই তেওঁলোকৰ দেখভাল কৰিবলৈ। আৰু তেওঁলোকৰ কাৰণে এতিয়া আৰু এতিয়া এনে পেঞ্চন নাই, এনে NPS লৈ এতিয়া আমাৰ বহুত আমাৰ চাকৰিয়াল মানুহবোৰ আজি NPS লৈ সন্তুষ্ট নহয়। এতিয়া আকৌ OPSO দিয়া নাই, আকৌ তেওঁলোকৰ ঔষধৰ দামো বঢ়াই দিছে। তো বহুতৰ আমাৰ আজি অসুবিধা বৰ্তমান চৰকাৰে আমাৰ অসমৰ দুখীয়া ৰাইজৰ ওপৰত ঠেলি দিছে। ৰাইজে এই ক্ষেত্ৰত ৰাইজৰ ওপৰত প্ৰভাৱ, আচলতে নিৰ্বাচনত এনেধৰণৰ কৰ্মকাণ্ডৰ বাবে কি ধৰণে আচলতে প্ৰভাৱ বিস্তাৰ নাই, সেইকাৰণে ৰাইজে আঁতৰি গৈছে। আৰু সেইকাৰণে এইখন চৰকাৰ এতিয়া বিকাশৰ নামত প্ৰচাৰ চলোৱা নাই, তেওঁলোকে ব্লেকমেইলৰ নামত প্ৰচাৰ চলাই আহিছে, হিতাধিকাৰীসকলক ব্লেকমেইল কৰিছে যে আমাক ভোট নিদিলে তেতিয়া তেওঁলোকৰ আঁচনি যাব। যদি চৰকাৰৰ কাম ইমানে জনপ্ৰিয়তা লাভ কৰিছে, এতিয়া হিতাধিকাৰীসকলক ভুল প্ৰতিশ্ৰুতি কিয় দিছে? হিতাধিকাৰীসকলক হোৱাটছএপত মেছেজ দি যে কিবা এটা পাব, সেই ভুল প্ৰতিশ্ৰুতি দিয়াৰ পিছত তেওঁলোকক সভালৈ মাতিছে। সেইটোৱে প্ৰমাণ কৰে কি, এইখন চৰকাৰ এতিয়া মিছা আৰু দমনৰ ওপৰত চলি আছে। তো যি চৰকাৰ মিছা আৰু দমনৰ ওপৰত চলে, সেইখন চৰকাৰ বেছিদিন নাথাকে। এয়া আছিলে গৌৰৱ গগৈৰ ভাষ্য, মই দেখুৱাই আছোঁ। এয়া বিধায়ক অখিল গগৈ আছে, সমান্তৰালকৈ একেলগে নিৰ্বাচনী আজি প্ৰচাৰ চলাইছে। এইধৰণেই মই দেখুৱাইছোঁ, অখিল গগৈৰ ভাষ্য ল'ম। এয়া অখিল দাগলৈ আহিছোঁ, শিৱসাগৰ বিধানসভা সমষ্টিত আমি গৌৰৱ গগৈ 30,000 ভোটত লিড দিবৰ কাৰণে কাম কৰি আছোঁ। ৰাইজে সকলোৱে কৈছে, মোক শিৱসাগৰ বিধানসভা সমষ্টিৰ পৰা সকলোৱে কৈছে যে শিৱসাগৰ বিধানসভা সমষ্টিটোৰ কাৰণে চিন্তা কৰিব নালাগে, ৰাইজে ভোট দিব। নহয় জানো, দিবনে নাই? দেখিছে নহয়, সকলো মানুহে কৈছে যে শিৱসাগৰত গৌৰৱ গগৈ লিড হ'ব, গতিকে নিশ্চিন্ত হৈ থাকক, তেওঁ জিকাব পাৰিম আমি। এইধৰণে আজি শিৱসাগৰ জিলাৰ বেদবাৰী মৌজাৰ বৰ্তমান কেইবাখনো পঞ্চায়তত গৌৰৱ গগৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে, আৰু লগত আছে ৰাইজৰ দল, অসম জাতীয় পৰিষদকে ধৰি কেইবাটাও দলৰ বিষয়ববীয়াসকল।